কোকৰাঝাৰ জিলাৰ এই অঞ্চলত ডক্টৰ ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰত যি নাথযোগী সন্মিলনী অনুষ্ঠিত হৈছে, তালে মোক নিমন্ত্ৰণ জনাইছে। তাৰ কাৰণে মই সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। কোকৰাঝাৰ বাকী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সন্ধিয়া মই অনুষ্ঠান পৰিৱেশন কৰিম। এতিয়া মুকলি সভা আমি মুকলি কৰিলোঁ, উদ্বোধন কৰিলোঁ। সন্ধিয়া গীত গাম, ডেফিনেটলি গীত গাম। আৰু মোৰ নিজৰে বিপ্লৱী গীত আছে, মই নিজে মোৰ নিজৰ ভিতৰতো বিপ্লৱ আছে, কাৰণ আমি ভূপেন হাজৰিকা ঠাইৰ মানুহ, বিষ্ণুৰাভাৰ ঠাইৰ মানুহ। গতিকে সন্ধিয়া মই গীত গাম। আৰু মোৰ নিজৰ এটা গীত আছে, আহৈয়া, য'ত আমি কৈছোৱে, অম্বিকা গিৰিও আজি নাই, গেল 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 গে দেশখন বিদেশীৰ হাতত, বিষ্ণুৰাভাও আজি নাই, পলৈৰা বুলব শাসনত। গতিকে সকলোৱে আগবাঢ়ি আহিব লাগে, হাতত নাঙল লৈ আহিব লাগে, খেতি কৰিব লাগে, যিহেতু আমাৰ খেতি প্ৰধান দেশ, যাতে আমি বেলেগৰ ওপৰত নিৰ্ভৰশীল হ'ব নালাগে, সেইটো আমি নিজে নিজকে ভৰিত থিয় কৰাব লাগিব। সেইটোৱে মই সকলোকে মানে মোৰ ফালৰ পৰা আহ্বান। যি ধৰক আজি ডেৰ বছৰ দুই বছৰৰ পৰা আমি একেটা বাৰে বাৰে একেটা কথাকে আমি কৈ অহাৰ নিচিনা হৈছে, যে আমি কেব নামানো। তেতিয়া কেব আছিলে, কেব নামানো বাৰে বাৰে প্ৰতিষ্ঠ কৰা হৈছে। ইয়াৰ বিভিন্ন দল সংগঠনৰ লগত, অসমৰ ৰাইজৰ লগত লগ লাগি আমি প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ। কিন্তু দেখা গ'ল যে আমাৰ ৰাইজৰ ভাৱনাবিলাক, ইমোশ্যনবিলাকক ধূলিচাত কৰি তেওঁলোকে এইখন কেবখন আইনলৈ পৰিৱৰ্তিত কৰি কা কৰিলে। গতিকে সেইটোত আমি এজন অসমীয়া হিচাপে আৰু এজন নাগৰিক হিচাপে, সচেতন নাগৰিক হিচাপে আমি খুব দুখ পাইছোঁ আৰু অন্তৰত খুব আঘাত লাগিছে। কাৰণ ৰাইজৰ ইমান প্ৰতিবাদৰ পিছতো তেওঁলোকে আমাৰ ওপৰত এই আইনখন জোৰ জবৰদস্তিকৈ জাপি দিলে। যিহেতু প্ৰত্যেকখন ষ্টেটে আমাৰ লগত থকা, আমি সাত ভনী যি আছোঁ নৰ্থ ইষ্টৰ ষ্টেট, প্ৰত্যেকেই এই বিলখন নাকচ কৰিছে। আৰু আমাৰ বিটিডি অঞ্চলতো এইখন আমাৰ এক্সেম কৰা হৈছে, বিটিডিক এক্সেম কৰা হৈছে। চ' গোটেইকেইখন ষ্টেটে যদি না ক'ব পাৰিছে, আৰু তেতিয়াহ'লে আমাৰ চৰকাৰখনে কিয় এইখন মানি ল'লে আৰু কিহৰ কাৰণে আমাক ভাল, এইটো কথাই ভালকৈ বুজাই দিব নোৱাৰিলে। সেইকাৰণত আমি সদায় ইয়াৰ সংগ্ৰাম চলাই যাম। আৰু অলৰেডি আমি প্ৰতিবাদ কৰিছোঁ, শিল্পী সমাজৰ হৈ জুবিন দা আছে আমাৰ লগত, আমি সকলোৱে মিলি বহুতবাৰ প্ৰতিবাদ কৰিলোঁ। এতিয়াও বিভিন্ন জেগাত, বিভিন্ন ঠাইত আমি যাম, গাঁৱে ভূঁয়ে যাম। আৰু যিসকলে নাজানে, এতিয়াও হয়তো বহুত মানুহ এনেকুৱা আছে যিয়ে কেবৰ বিৰুদ্ধে বা কাৰ বিৰুদ্ধে ভালকৈ বুজি পোৱা নাই, দেখাক দেখি ওলাই আহিছে মানুহখিনি। কিন্তু তেওঁলোকে জানিব লাগিব, সচেতন হ'ব লাগিব, আচলতেনো কি আছে এই বিলখনত, আইনখনতনো কি আছে, আৰু এইখনতনো কি ভাল বেয়া আছে, এইখিনি সমস্ত কথা জানিব লাগিব। তেতিয়া তেওঁলোকে ভালকৈ বুজি আন্দোলনটো কৰিব পাৰিব। আৰু যিহেতু আমাৰ 855 শ্বহীদে নিজৰ ত্যাগ দি পেলাই আমাৰ এই অসম চুক্তি তেওঁলোকে ৰূপায়িত কৰিছিলে, আৰু সেই চুক্তি মৰ্মে 6 নম্বৰ দফাটো যিহেতু কাৰ্যকৰী হোৱা নাই, সেইটো কাৰ্যকৰী হ'ব লাগে, সুৰক্ষা কবচ আমাক লাগে। আৰু আমি 71 চনৰ 24 মাৰ্চলৈকে অহা প্ৰতিজন বিদেশীকে আমি আদৰি অলৰেডি ল'লোঁ, আমি সেইসকলৰ বোজা অলৰেডি বহন কৰি আছোঁ। তাৰপিছত অহাখিনি আমি কেতিয়াও বহন নকৰোঁ, আমি মানি নলওঁ, সেইটো কথা আমাৰ স্পষ্ট কথা। গতিকে আমি কোনো কাৰণতে মানি লওঁ নলওঁ, তেওঁলোকে আইন জাপি দিছে, জাপি দিয়ক, কিন্তু আমি কেতিয়াও এই আইন মানি নলওঁ, সেইটো আমাৰ স্পষ্ট কথা। আৰু ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, সেইটো এটা খুব ডাঙৰ কথা। গোটেই ভাৰতবৰ্ষত জনজাগৰণ হৈছে, ভাৰতবৰ্ষত বিপ্লৱ হৈছে। কিন্তু এটা কথা বাহিৰত বেয়া হৈছে, মই বম্বে গৈছিলোঁ, মই কালি আহি পাইছোঁ, এনেকুৱা কথাবিলাক ওলাইছে যে আমি কেৱল বঙালী খেদিবলৈ এই আন্দোলনটো কৰিছোঁ। কিন্তু মই জনাবলৈ বিচাৰিছোঁ যে আমি এইটো বঙালী, হিন্দু, মুছলমানৰ বিৰুদ্ধে আমাৰ এই যুদ্ধ নহয়, এইটো আমাৰ বিদেশীৰ, আমাৰ যিসকল ইল্লিগেলি আমাৰ ইয়াত আছে 71 চনৰ পিছত, তেওঁলোকৰ বিৰুদ্ধেহে আমাৰ এই যুঁজ। ইয়াত কোনো হিন্দু, মুছলমান, বঙালী বুলি আমাৰ কথা নাই। বাকী আমি যিসকলক লৈছোঁ তেওঁলোক, আমি সদায় সুখত আছোঁ। আৰু মই এইটো আহ্বান জনাওঁ লগতে, সাম্প্ৰদায়িক ৰাজনীতি নকৰিব, সাম্প্ৰদায়িকতা ধৰ্মৰ নামত ৰাজনীতি কৰিব নালাগে। আমি সকলোৱে সুখত আছোঁ, আমি সকলোৱে মিলি ইয়াত ভাই ভনীৰ নিচিনাকৈ আছোঁ, আমি এনেকৈয়ে থাকিম। আৰু অসমত অসমীয়া ভাষাই মাতৃভাষা হিচাপে থাকিব লাগে, যিহেতু আমি সকলোৱে এইটো প্ৰতিপাদ কৰি আহিছোঁ, সেইটোকে মই বিচাৰোঁ। আৰু সকলোলৈ মোৰ বিনম্ৰ অনুৰোধ, আমাৰ ৰাইজৰ ফালে, আমাৰ যিসকল ৰাইজে ইমান ত্যাগ দি, বলিদান দি পেলাই ইমান আন্দোলন চলাই আছে, তেওঁলোকৰ মনটোক অলপমান বুজক, তেওঁলোকৰ অকণমান কথাখিনিক মনোযোগ দি শান্তিৰে অলপমান ভালকৈ ভাবি চাওক।